এক মৰ্মান্তিক দৃশ্য, নিয়তিৰ নিষ্ঠুৰ পৰিহাসৰ এক জীৱন্ত ছবি, সৰ্বশ্ৰান্ত হোৱাৰ দিশে এখন গাঁও, সঁচাই বৰ নিষ্ঠুৰ এই লুইট। প্ৰায় 200 বছৰীয়া এটা মন্দিৰ, লুইটৰ গৰাখহনীয়া যা যাওঁ যাওঁ অৱস্থা এই ঐতিহ্যমণ্ডিত মন্দিৰটো। নিজৰ ঘৰ ভেটি হেৰুৱাই অৱশেষত নেদেখাজনৰ ওচৰত শেষৰ বাবে আঁঠু লৈছে গাঁওবাসীয়ে। সকলো হেৰুৱাই হিয়া ঢাকৰি কান্দিছে এইসকল মহিলাই। হৰি মন্দিৰটো মৰিগাঁৱৰ লাহৰি ঘাটৰ মৌমাৰী পথাৰ ঘৰ। গাঁওখনত 35টা পৰিয়ালেই সৰ্বশ্ৰান্ত লুইটৰ গৰাখহনীয়াত। যুগ যুগ ধৰি গাঁওখনত বাস কৰি আছিল দুৰ্ভগীয়া পৰিয়াল কেইটাই। অৱশেষত সকলো হেৰুৱাই শেষ আশ্ৰয় স্থল আছিল এই নামঘৰটো। কিন্তু লুইটৰ খহনীয়াৰ গ্ৰাসত যা যোৱাৰ উপক্ৰম পুৰণি মন্দিৰটো, যাৰ বাবে মন্দিৰটো যেতিয়া শেষৰ বাৰলৈ সেৱা জনায় কিম্পা ভাঙাইছে গাঁওবাসীয়ে। এই আমাৰ চাকলিপানী হোৱা চুবুৰীটো আজিৰ পৰা প্ৰায় 250 বছৰ আগতেই স্থাপন আছিল। এতিয়া যিমান দূৰ আমাৰ বুৰঞ্জীয়ে ঢুকি পায় তেনেধৰণে ক'বলগীয়া হৈছে। গতিকে আজি এই 250 বছৰ পুৰণি যিটো এতিয়া নামঘৰ, একমাত্ৰ সম্বল আশ্ৰয়স্থল আছিল আমাৰ নামঘৰটো। এই নামঘৰটো আজি আপোনালোকৰ ওচৰত ক'ব পাই মনৰ যিটো মৰ্মান্তিক বেদনা, এই বেদনা হয়তো আপোনালোকক নিশ্চয় কৈ চলাব নোৱাৰিম। আপোনালোকে নিজে সম্পূৰ্ণ দেখা পাইছে ইতিমধ্যে যোৱা 19 চনত যিটো আমাৰ এটা মাত্ৰ আশ্ৰয়স্থল হিচাপে এটা ৰিংবান দিছিল, এই ৰিংবানটো সম্পূৰ্ণৰকমে পূবফালৰ পৰা আহি একেবাৰে নামঘৰ ওচৰ পালেহি। গতিকে এনে এটা পৰিৱেশত আমাৰ সমূহ এই 35 ঘৰ যি আমাৰ খিলঞ্জীয়া বাসিন্দা আছিল, তেখেতসকলে ইয়াৰ পৰা পলাই যাবলগীয়া হৈছে। তেওঁলোকে বিভিন্ন ঠাইত যাই পেলাই তেওঁলোকে কাৰোবাৰ ঘৰত আশ্ৰয় লৈছে। এই সম্পূৰ্ণ যি এটা বিৰংশী প্ৰবল মহাবাহু ব্ৰহ্মপুত্ৰৰ যিটো কৰাল গৰা, তাত আজি কংবকা আছে, তথা খব লগা বিভাগীয় কৰ্তৃপক্ষ খব লগা অহা নাই। কিন্তু কোনে শুনিব সৰ্বশ্ৰান্ত পৰিয়াল কেইটাৰ কৰুণ বিননি? চৰকাৰ আহে, চৰকাৰ যায়। কোনো এখন চৰকাৰৰ এজনো প্ৰতিনিধিয়ে আজি পৰ্যন্ত লোৱা নাই এওঁলোকৰ খবৰ, যাৰ বাবে অন্তিমবাৰলৈ ঈশ্বৰৰ ওচৰত শৰণ লৈ ঈশ্বৰৰ ঘৰে ভাঙিবলৈ ওলাইছে এইসকল নৈপৰীয়া জনতাই। ব্যুৰ' ৰিপৰ্ট, মাই নিউজ, নৰ্থ ইষ্ট।